এতিয়া মই ঢকুয়াখানার কারেঙৰ পৰা আহি আছো, মোক লৰা ছোৱালীবিলাকে সুধি আছে দাদা পুলিশৰ এডমিট কার্ড কেতিয়া আহিব। তো হ্যালো গাইস, কেসে আপ সব আছে হোগে, মে ভি আচ্ছা হ্যাঁ। আর আজ ফাইনালি আমারে মাননীয় মুখ্যমন্ত্রী সিএম স্যার নে ইয়ে ঘোষণা কর দিয়া, অসম পুলিশ কা এডমিট কার্ড জুলাই মাহ মে নিকলেগা। তো সো আপ লোক ছোটা সা এক ক্লিপ দেখা, ভিডিও কা আপ লোক দেখিয়ে, হামারে মন্ত্রী বিশ্ব শর্মা স্যার সিএম স্যার নে ক্যা কাহা হ্যাঁ, আপ ভিডিও দেখনে সে আপ লোক সব পতা চল যায়গা, এডমিট কার্ড কব নিকলনা। আর আপ লোক জোর শোর সে তৈয়ারি কিজিয়ে রানিং ফিজিক্যাল কে লিয়ে। কিমান দিন পালো? দুটা বছর। আৰু এই দুটা বছৰৰ ভিতৰতে আমাৰ ৰাজ্যখনত কিমান ডাঙৰ কৰ্মযজ্ঞ আৰম্ভ হৈছে আপোনালোকে এবাৰ ভাবি চাব পাৰে। ভুবন গান ডাঙৰীয়াই উল্লেখ কৰিছে যে 700 জনতকৈও অধিক ল'ৰা ছোৱালীয়ে যোৱা দুটা বছৰত মাজুলীৰ পৰা চৰকাৰী চাকৰি পাইছে, কোনো দালালক 1 টকা দিবলগীয়া হোৱা নাই, বিনা পইচাত মেধাৰ ভিত্তিত চাকৰি পাইছে। মই যেতিয়া প্ৰতিশ্ৰুতি দিছিলো যে 1 লাখ চৰকাৰী চাকৰি আমি দিম, মোক দলৰ ভিতৰতো বহুতে কৈছিলে যে এনেকুৱা প্ৰতিশ্ৰুতি কিয় দিব লাগে, পিছত গৈ দলটো বিপদত পৰিব। কিন্তু মোৰ মনত বিশ্বাস আছিল যে আমি দিব পাৰিম। আজি দুবছৰৰ ভিতৰত আমি 96,000 ল'ৰাক ছোৱালীক আমি চাকৰি দিলো, এটাও কোর্ট কেস নহল, এটা দালালেও 1 টকা খাব নোৱাৰিলে। নিকা পদ্ধতিত আজি 1 লাখৰ কম, 4,000 কম, 96,000 ল'ৰা ছোৱালীয়ে চৰকাৰী চাকৰি পালে। মোক এছেম্বলিত সোধে 1 লাখ কেতিয়া হব, মই আৰু 4,000 চাকৰিটো দুমাহ 3 মাহত হৈ যাব, কিন্তু 1 লাখতো আমি শেষ কৰিব খোজা নাই। 1 লাখৰ ওচৰ চপাৰ লগে লগে আৰু 35,000 চাকৰি আজি আমি তাৰ বিজ্ঞাপন মুকলি কৰি দিছো। আমাৰ যুৱক যুৱতীসকলৰ আশা যাতে ভংগ নহয়, তেওঁলোকে যাতে আশাৰ পোহৰ সদায় দেখি থাকিব পাৰে। আজি এতিয়া মই ঢকুয়াখানাৰ কাৰেঙৰ পৰা আহি আছো, মোক ল'ৰা ছোৱালীবিলাকে সুধি আছে দাদা পুলিচৰ এডমিট কাৰ্ড কেতিয়া আহিব। মই কৈছো জুলাই মাহত আহিব, চিন্তা কৰিব নালাগে। তাৰমানে মানুহৰ মনত এটা অভূতপূৰ্ব পৰিৱেশৰ সৃষ্টি হ'ল।